Studio Masandra, Mutata, Gurta Puna, Coborles, Decot Punor, Hoboniki Logdon, Eprahonga Punor about Tapone Kiono, Hura Hure, Protein a Bidipase, Omicron, Akronto, Lukor Honka, Jaclo, Proticon, Rajolo, Jack, Andrew Sorkart or Popra, Need Decona Jaricora Hose, Proison Hole, Proticon, the Gilad Bar Rajot, Logdon, Bahando Ein, Ba. Micro containment on Kukona Koribolo in Dekona Jarikora Hosa, Hura Hura Dekot Bridhi Pase, Omicronot Akranto, Lukor Hoinka Hokolo Rajolo, Kendria Solkart or Popora, Notun Nid Dekona, Jarikora Hose Covidor Babe, War Room Hazukora, Nid Dek Jarikora Hose, Kendria Solkart or Popora. Projon Hole Hindhoin, Micro containment on Kukona Kora, Nid Dek Prodan Kora Hose, Kendra or Popora. বিয়া সভা বা অন্যান্য সামাজিক অনুষ্ঠানত অংশ গ্রহণকারীৰ সংখ্যা হ্রাস কৰাৰ আহ্বান সকলো ৰাজ্যকে হস্পিটেলত চিকিৎসা সুবিধা বৃদ্ধি কৰিবলৈ নিৰ্দেশনা জাৰি কৰা হৈছে এক গুৰুত্বপূৰ্ণ খবৰ জনাইছো এই মুহূৰ্তত চিকিৎসালয়ত বিছনা অক্সিজেন ঔষধ এম্বুলেন্স আদি মজুত ৰখাৰ আহ্বান জনোৱা হৈছে প্ৰতিখন ৰাজ্যকে প্ৰতিদিনে অমিক্ৰনৰ কেস সংক্ৰমণৰ হাৰ সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰাৰ নিৰ্দেশ Corona positive Lukor Hongspor Holoi or Halukok. Test pressing Korat, Gurutor di Bolagibor at Johomwe, Hotanko Corona, Tikakoron Hompurno Koriboloi, Nidek Kendro. It imagined they called Dukor Goro Tikrom Korise, Omicron, Akronto Lukor Hoinkai. Delta Koi Tinigun, Begere, Hongkromito Jose, Omicron. সকলো ৰাজ্যকে সংক্ৰমণ প্ৰতিৰোধ কৰিবলৈ ব্যৱস্থা লবলৈ নিৰ্দেশ জাৰি কৰা হৈছে পত্ৰ লিখি ৰাজ্যসমূহলৈ পদক্ষেপ লবলৈ নিৰ্দেশ কেন্দ্ৰীয় চৰকাৰৰ এই গুৰুত্বপূৰ্ণ খবৰ পুনৰ লকডাউনৰ প্ৰসংগ উত্থাপন হোৱা পৰিলক্ষিত হৈছে কিয়নো এতিয়া প্ৰতিদিনে দেখত বৃদ্ধি পাব ধৰিছে অমিক্ৰনৰ আক্ৰান্ত লোকৰ সংখ্যা ইতিমধ্যে ভাৰতত সেই লোকৰ সংখ্যা বা অমিক্ৰন আক্ৰান্ত সংখ্যা দুখৰ ঘৰ পাৰ কৰিছে তাক লৈ এতিয়া উদ্বিগ্ন হৈছে কেন্দ্ৰীয় চৰকাৰ ৰাজ্যসমূহলৈ কেন্দ্ৰীয় চৰকাৰে নতুন নিৰ্দেশনা জাৰি কৰিছে কোভিডৰ বাবে ৱাৰ ৰুম তৈয়াৰ কৰিবলৈ নিৰ্দেশনা জাৰি কৰা হৈছে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা প্ৰয়োজন হলে ৰাজ্যত হাইন্ধ আইন বা মাইক্ৰো কনটেইনমেন্ট জোন ঘোষণা কৰিবলৈ নিৰ্দেশনা জাৰি কৰা হৈছে এক গুৰুত্বপূৰ্ণ খবৰ আমি জনাইছো এই মুহূৰ্তত ঈশান নিউজ দৰ্শকসকলক লগতে বিয়া সভা বা অন্যান্য যি সামাজিক অনুষ্ঠান আছে সেই অনুষ্ঠানসমূহত অংশগ্ৰহণকাৰীৰ সংখ্যা হ্ৰাস কৰিবলৈ আহ্বান জনোৱা হৈছে সকলো ৰাজ্যকে হস্পিটেলত চিকিৎসাৰ সুবিধা বৃদ্ধি কৰিবলৈ নিৰ্দেশ জাৰি কৰা হৈছে চিকিৎসালয়সমূহত বিছনা অক্সিজেন ঔষধ এম্বুলেন্স আদি মজুত ৰখাৰ আহ্বান জনোৱা হৈছে প্ৰতিখন ৰাজ্যকে প্ৰতিদিনে অমিক্ৰনৰ যিসমূহ কেছ আছে বা সংক্ৰমণৰ হাৰ সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰিবলৈ নিৰ্দেশ জাৰি কৰা হৈছে কৰোনা পজিটিভ লোকৰ সংস্পৰ্শলৈ অহা লোকৰ ট্ৰেচিং কৰাত গুৰুত্ব দিব লাগিব ৰাজ্যসমূহে 100 শতাংশ কৰোনা টীকাকৰণ সম্পূৰ্ণ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে কেন্দ্ৰৰ তৰফৰ পৰা ইতিমধ্যে যিহেতু দেশত দুখৰ ঘৰ অতিক্ৰম কৰিছে অমিক্ৰনত আক্ৰান্ত লোকৰ সংখ্যাই আৰু এই অমিক্ৰন ডেল্টাত কৈ 3 গুণ অধিক বেগেৰে সংক্ৰমিত হৈছে এটা দেখত সকলো ৰাজ্যকৈ সংক্ৰমণ প্ৰতিৰোধ কৰিবলৈ ব্যৱস্থা লবলৈ নিৰ্দেশনা জাৰি কৰা হৈছে প্ৰয়োজন হলে হাইন্ধ আইন মাইক্ৰো কনটেইনমেন্ট জোন ঘোষণা কৰিবলৈ কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা এই নিৰ্দেশনা জাৰি কৰা হৈছে এক গুৰুত্বপূৰ্ণ খবৰ জনাইছো আমি ঈশান নিউজ দৰ্শকসকলক কেনো কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা পুনৰবাৰ লকডাউনৰ প্ৰসংগ উত্থাপন হোৱা পৰিলক্ষিত হৈছে আৰু অমিক্ৰনক লৈ এবাৰ কেন্দ্ৰ পুনৰ উদ্বেগ হোৱা উদ্বেগজনক বা উদ্বেগ প্ৰকাশ কৰা পৰিলক্ষিত হৈছে প্ৰতিখন ৰাজ্যলৈ কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা নিৰ্দেশনা জাৰি কৰা হৈছে যদি প্ৰয়োজন হয় হাইন্ধ আইন মাইক্ৰো কনটেইনমেন্ট জোন ঘোষণা কৰিবলৈ নিৰ্দেশ দিয়া হৈছে বিয়া সভা বা অন্যান্য যি সামাজিক অনুষ্ঠান আছে সেই অনুষ্ঠানসমূহত লোকৰ সংখ্যা হ্ৰাস কৰিবলৈ আহ্বান জনোৱা হৈছে লগতে প্ৰতিখন ৰাজ্যৰ চিকিৎসালয়সমূহত যিসমূহ চিকিৎসাৰ সুবিধা আছে সেই সুবিধা বৃদ্ধি কৰিবলৈ নিৰ্দেশ দিয়া হৈছে চিকিৎসালয়সমূহত বিছনা অক্সিজেন ঔষধ আৰু এম্বুলেন্স আদি মজুত ৰাখিবলৈ আহ্বান জনোৱা হৈছে প্ৰতিখন
রাজ্যকে প্রতিদিনে অমিক্রনের কেস সমূহ বা সংক্রমণের হার সূক্ষ্মভাবে পর্যবেক্ষণ করার বাবেও নির্দেশনা জারি করা হয়েছে কেন্দ্রীয় সরকারের তরফের পর অমিক্রনক লো যেহেতু দেশ অতিক্রম করা পরিলক্ষিত হয়েছে সেই অমিক্রন আক্রান্ত লোকর সংখ্যা 200 গ্রাম অতিক্রম করার পাছতে এটা উদ্বেগজনক হয়ে পড়েছে পরিস্থিতি যাক লো এটা চিন্তিত হয়েছে কেন্দ্রীয় সরকার। কেন্দ্রীয় সরকারে অমিক্রনের সন্দর্ভত নতুনকৈ নির্দেশনা জারি করা হয়েছে প্রতিখন রাজ্যলৈ কিছু আহ্বান জানা হয়েছে হাসপাতাল সমূহ সাজু করে তুলিবলৈ আহ্বান জানা হয়েছে প্রতিখন হাসপাতালক বিছনা অক্সিজেন ঔষধ এম্বুলেন্স আদি মজুত রাখবলৈ আহ্বান জানা হয়েছে লগতে অমিক্রনের আক্রান্ত যেসব কেস আছে বা সংক্রমণের হার আছে সেই হার সূক্ষ্মভাবে পর্যবেক্ষণ করবলৈ নির্দেশনা জারি করা হয়েছে আর ডেল্টাতক তিনগুণ বেগেরে এটা সংক্রমিত হয়েছে অমিক্রন আর প্রয়োজন হলে রাজ্য সমূহ বা জেলা সমূহ সান্ধ্য আইন মাইক্রো কন্টেইনমেন্ট জোন ঘোষণা করবলৈ নির্দেশনা জারি করা হয়েছে কেন্দ্রের তরফের পর আর পুনের ঘোষণা হব নাকি দেশত লকডাউন এই প্রসঙ্গ পুনর্বার উত্থাপন হয়েছে কেনো হুড়া হুড়ে দেশত বৃদ্ধি পাইছে অমিক্রনত আক্রান্ত লোকর সংখ্যা যাক লো সকল রাজ্যলৈ কেন্দ্রীয় সরকারে নতুন নির্দেশনা জারি করেছে।